নলবাৰী বালিকৰিয়া সৰু হস্তৰত উদযাপিত 32 সংখ্যক শ্ৰী শ্ৰী লক্ষ্মী পূজাৰ সামৰণি। নলবাৰী বালিকৰিয়াৰ সৰু হস্তৰ লক্ষ্মী মন্দিৰত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপিত কৰা হৈছে 32 সংখ্যক শ্ৰী শ্ৰী লক্ষ্মী পূজা। বিভিন্ন ধৰণৰ কাৰ্যসূচী ৰখা হৈছিল এই দুদিনীয়াকৈ উদযাপিত লক্ষ্মী পূজাত। সোমবাৰে দ্বিতীয় দিনাও ৰাতিপুৱাৰে পৰা ভিন্ন কাৰ্যসূচী অনুষ্ঠিত কৰাৰ লগতে নিশাৰ ভাগত জনপ্ৰিয় নাগাৰা নামৰ শিল্পীৰ দ্বাৰা নাগাৰা নাম পৰিৱেশন কৰা হয়। নাগাৰা নামৰ উদ্বোধক হিচাপে উপস্থিত থাকে বেলচৰৰ শ্বহীদ স্মৃতি মহাবিদ্যালয়ৰ প্ৰবক্তা বিপুল কুমাৰ দাস। তাৰোপৰি উক্ত অনুষ্ঠানত বিশিষ্ট অতিথি হিচাপে সদৌ অসম ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক ভৱজিৎ বেজবৰুৱাৰ লগতে বহুতো বিশিষ্ট ব্যক্তি উপস্থিত থাকে। এনেদৰে নাগাৰা নামৰ কাৰ্যসূচীৰে সামৰণি পৰে নলবাৰী বালিকৰিয়াৰ সৰু হস্তাৰ লক্ষ্মী মন্দিৰত উদযাপিত 32 সংখ্যক শ্ৰী শ্ৰী লক্ষ্মী পূজা। অন ঐশ্বৰ্য বিভূতিৰ অধিষ্ঠাত্ৰী শ্ৰী শ্ৰী লক্ষ্মীদেৱীৰ চৰণত সমগ্ৰ অসমৰ নিচিনাকৈ আমিও বালিকৰিয়াৰ মাজমজিয়াৰ চুবুৰী সৰু হস্তাৰ শ্ৰী শ্ৰী লক্ষ্মী মন্দিৰ প্ৰাংগণত দুদিনীয়া কাৰ্যসূচীৰে এই বছৰ লক্ষ্মী পূজা আমি যোৱাকালিৰ পৰা অনুষ্ঠিত কৰি আহিছোঁ। এই বছৰ 32 সংখ্যক বাৰ্ষিকে লক্ষ্মী পূজা আমি আয়োজন কৰিছোঁ। ইয়াত যেতিয়া ৰূপালী জয়ন্তী বৰ্ষ হৈছিল তাতো আমি জাক জমকৰে গাম্ভীৰ্যপূৰ্ণভাৱে তিনিদিনীয়া অনুষ্ঠান কৰিছিলোঁ। এইবাৰ কোভিড মহামাৰীৰ পিছত দুদিনীয়া কাৰ্যসূচীৰে আমি অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ। যোৱাকালি পতাকা উত্তোলন, শ্বহীদ তৰ্পণ, আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত খেল ধেমালি প্ৰতিযোগিতা আৰু প্ৰয়াত ভক্তসকলৰ স্মৃতিত, মন্দিৰৰ ভক্তসকলৰ স্মৃতিত বন্তি প্ৰজ্বলন, আবেলিৰ ভাগত সন্ধিয়া আমি লোক সংস্কৃতিৰ বাহক দুটাকৈ জনপ্ৰিয় সংকীৰ্তন দলক আমি ইয়ালৈ আমন্ত্ৰণ জনাইছিলোঁ। আৰু তাৰ লগে লগে আজি ৰাতিপুৱাৰ ভাগত ছাত্ৰ ছাত্ৰীসকলৰ শাৰীৰিক, বৌদ্ধিক, মানসিক বিকাশৰ কাৰণে ফেশ্বন প্ৰতিযোগিতা, খেল ধেমালি প্ৰতিযোগিতা, তাৰ লগে লগে আমি মুকলি কুইজ প্ৰতিযোগিতা অনুষ্ঠিত হৈছিল। আৰু সন্ধিয়াৰ ভাগত বিখ্যাত নামনি অসমৰ জনপ্ৰিয় লোক সংস্কৃতিৰ পৰিৱেশ্য কলাৰ অন্যতম বাহক নাগাৰা নামৰ দুগৰাকীকৈ জনপ্ৰিয় শিল্পীক আমি নাম পৰিৱেশন কৰাৰ বাবে ইয়ালৈ আমন্ত্ৰণ জনাইছোঁ। ইতিমধ্যে সুভাষ নাথ ডাঙৰীয়াই উপস্থিত হৈ নাম পৰিৱেশন কৰি আছে। কিছুসময় পিছতে লক্ষ্মী কাকতি ডাঙৰীয়াও এই নাম পৰিৱেশন কৰিব। আমাৰ ইয়াত বহুতো লোকৰ সমাগম হৈছে। ইয়াত বিভিন্ন অতিথি আহিছে, আমাৰ ইয়াত উপস্থিত হৈছে আমাৰ আজিৰ নাম উদ্বোধক সন্মানীয় প্ৰবক্তা বিপুল কুমাৰ দাস ডাঙৰীয়া, সন্মানীয় অতিথি হিচাপে উপস্থিত হৈছে সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় শিক্ষা সম্পাদক ভৱজিৎ বেজবৰুৱা ডাঙৰীয়া, আমাৰ সমিতিৰ সকলো বিষয়বীয়াই এই অনুষ্ঠানটো সুন্দৰভাৱে পৰিচালিত কৰাৰ বাবে দেহেকে কষ্ট কৰি আছে। আৰু কোভিড মহামাৰীৰ পাছত এনেকুৱা অনুষ্ঠানে এটা আমাৰ এই অঞ্চলৰ এটা সুন্দৰ বাতাৱৰণ সৃষ্টি কৰিব বুলি আশা ৰাখিছোঁ। আৰু লক্ষ্মীদেৱীৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে কোভিড মহামাৰীৰ ফলত সমগ্ৰ বিশ্বতে আজি মানুহক অভাৱ অনাতনে দেখা দিছে, সেই অনাতনৰ পৰা নাশ হৈ সকলোকে, সকলো আমাৰ চুবুৰীৰ লগতে সমগ্ৰ পৃথিৱীখনত প্ৰতিটো পৰিয়ালৰ লগত যাতে ধনবান, ঐশ্বৰ্যশালী কৰি তোলে, সমাজত চলি থকাৰ কাৰণে এটা সুন্দৰ পৰিৱেশ সৃষ্টি হয়, সেই আমি লক্ষ্মীদেৱীৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু সদৌ এখন আমি এই সহযোগিতা কৰাৰ বাবে সকলোকে আমি ধন্যবাদ জনাইছোঁ। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ নেক্সট।